নমস্কাৰ বন্ধুসকল গপচুপ ইন আসামলৈ আপোনালোকক স্বাগতম। আজিৰ এই ভিডিঅ'টোত আমি আপোনালোকৰ লগত আলোচনা কৰিম তিনিচুকীয়াৰ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাষ্টত মুকলি হোৱা প্ৰচেছ ছাৰ্ভাৰ আৰু পিয়ন পদবিলাকৰ বিষয়ে, আৰু এই পদবিলাকত কেনেদৰে এপ্লাই কৰিব লাগিব, কিমান টকাকৈ চেলাৰি হ'ব, গোটেইখিনি জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। এক নম্বৰ পদটোৰ নাম হৈছে প্ৰচেছ ছাৰ্ভাৰ নাইবা জাৰিকাৰক, আৰু ইয়াত মুকলি হৈছে এটা পোষ্ট। এই পদটো এছ টি কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভ কৰি থোৱা আছে। এই পদটোৰ বাবে আপোনালোকক প্ৰতিমাহে 14,000 টকাৰ পৰা 49,000 টকাকৈ দৰমহা দিয়া হ'ব, আৰু লগতে 5,200 টকাকৈ গ্ৰেড পে দিয়া হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক মিনিমাম 8 পাছ কৰা হ'ব লাগিব, আৰু যিসকল কেণ্ডিডেটৰ 12 পাছ কৰিব তেওঁলোকক এই পদটোৰ বাবে প্ৰিফাৰেঞ্চ দিয়া হ'ব। দুই নম্বৰ পদটোৰ নাম হৈছে পিয়ন, আৰু ইয়াত মোক লৈছে দুটা পোষ্ট। এই পদ দুটা এছ টি কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভ কৰি থোৱা আছে, আৰু এই পদবিলাকৰ কাৰণে আপোনালোকক প্ৰতিমাহে 13,000 টকাৰ পৰা 37,500 টকাকৈ দৰমহা দিয়া হ'ব, আৰু লগতে 3,900 টকাকৈ গ্ৰেড পে দিয়া হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক মিনিমাম 8 পাছ কৰা হ'ব লাগিব, আৰু যিসকল কেণ্ডিডেটে 10 পাছ কৰিব তেওঁলোকক এই পদটোৰ বাবে প্ৰিফাৰেঞ্চ দিয়া হ'ব। এজ লিমিটেশ্যন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 2019ৰ ছেপ্টেম্বৰ মাহৰ 1 তাৰিখ অনুযায়ী 18 বছৰৰ পৰা তলত আৰু 38 বছৰৰ পৰা ওপৰত হ'ব নালাগিব, আৰু এই পদটোত এপ্লাই কৰোঁতে কেণ্ডিডেটসকলক গভৰ্ণমেণ্ট ৰুল হিচাপত এইচ ছেকশ্যন দিয়া হ'ব। আৰু এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক এটকা এপ্লিকেশ্যন ফিজ দিব নালাগিব। হাউ টু এপ্লাই ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাষ্ট তিনিচুকীয়া ৰিক্ৰুইটমেণ্ট 2019 ইণ্টাৰষ্টেড কেণ্ডিডেটসকল, ইয়াৰ কাৰণে ষ্টেণ্ডাৰ্ড এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অফলাইন পষ্টৰ মাধ্যমেৰে পঠিয়াব লাগিব, আৰু এপ্লিকেশ্যন ফৰ্মখনৰ লগতে এইজ প্ৰুফ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট, আৰু লগতে 3 কপি পাছপোৰ্ট চাইজৰ ফটো এটা এনভেলপত সোমাই এনভেলপটোৰ ওপৰত এটা 5 টকীয়া ষ্টাম্প লগাই এনভেলপটো ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাষ্ট তিনিচুকীয়াত পঠিয়াই দিব লাগিব। আৰু এপ্লিকেশ্যন ফৰ্ম পঠিয়াই দিয়া লাষ্ট ডেটটো হৈছে 30/9/2019, মানে আপোনালোকক ছেপ্টেম্বৰ মাহৰ 30 তাৰিখৰ আগতে পকাই এপ্লিকেশ্যন ফৰ্মখন অফলাইন পষ্টৰ মাধ্যমেৰে পঠিয়াই দিব লাগিব। ইম্পৰ্টেণ্ট ৱেবলিংছ ফৰ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাষ্ট তিনিচুকীয়া ৰিক্ৰুইটমেণ্ট 2019, এই লিংকেইটা মই মোৰ ৱেবছাইট www.govt.in/assam.net দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব পাৰিবা, এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন আৰু কৈছিলে ইয়াত ক্লিক কৰিব, আৰু যদি আপোনালোকে ষ্টেণ্ডাৰ্ড এপ্লিকেশ্যন ফৰ্মখন আৰু কৈছে তেনেহ'লে ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।